তথ্য প্ৰযুক্তিৰ চূড়ান্ত অপব্যবহাৰেৰে দেশত ভয়াবহ শিশুৰ বিৰুদ্ধে যৌন নিৰ্যাতনৰ ঘটনাৰ ছবিখন ইন্টাৰপলে দিয়া তথ্যৰ ভিত্তিত দেশৰ ২০খন ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলত অভিযান চলিছে CBI অভিযানৰ নাম দিয়া হৈছে অপাৰেশন মেঘ চক্ৰ উত্তৰ প্ৰদেশত অভিযান আটাইতকৈ জোৰদাৰ প্ৰথমে শুনক উত্তৰ প্ৰদেশ আৰক্ষীৰ বক্তব্য जनपद सिद्धार्थनगर के थाना इटवा में कल CBI की टीम के द्वारा एक सर्च वारंट के साथ जो है एक गांव में बिशनपुरवा बैराडी गांव है जिसमें वैधानिक सर्च वारंट लेकर के और सर्च वारंट की कार्रवाई की गई थी। इंटरपोल और न्यूजीलैंड शाखाए सिंगापुर पर आहरण कर केतबोर तथ्यर भित्तित धरा पेलाइसिल भारतवर्षत चाइल्ड पर्नोग्राफी भयंकर छविखन तार पिছত 20 राज्य और केंद्रीय शासित अंचलर मुठ 56 स्थानत शनिवारे पुवती निखार पर चलिल CBI अभियान मूलतः এই অভিযান ইন্টারনেট যোগে বিতরণ হওয়া চাইল্ড সেক্সুয়াল অ্যাবিউজ ম্যাটেৰিয়ালৰ বিৰুদ্ধে তাৰ পিছত ভাৰতবৰ্ষত ইন্টাৰপলৰ সমন্বয়ৰক্ষী CBI অভিযান আৰম্ভ কৰে হিমাচল পঞ্জাব হাৰিয়ানা দিল্লী উত্তৰ প্ৰদেশ বিহাৰ ঝাৰখণ্ড ছত্তীশগড় মহাৰাষ্ট্ৰ গুজৰাট গোৱা কৰ্ণাটক তেলেংগানা তামিলনাডু আদি ৰাজ্যবোৰত বিভিন্ন লোকক চাইল্ড পৰ্নোগ্ৰাফি সম্পৰ্কীয় বহু আপত্তিজনক সামগ্ৰীৰ সৈতে গ্ৰেপ্তাৰ কৰা হৈছে उसमें स्थानीय पुलिस के द्वारा साथ में जा करके और उसके वैधानिक तामीला करवाया गया और उनके द्वारा जो भी साक्ष्य प्राप्त हुए हैं और वो लेकर के आगे की कार्रवाई CBI के द्वारा की जा रही है উল্লেখযোগ্য যে এই একেধৰণৰ অপৰাধৰ বিৰুদ্ধে 2021 চনৰ নৱেম্বৰ মাহতো দেশৰ মুঠ 75 স্থানত CBI অভিযান চলাইছিল মুঠ 83 অভিযুক্তৰ বিৰুদ্ধে চলা এই অভিযানত 50ৰো অধিক লোক গ্ৰেপ্তাৰ হৈছিল নিউজ ডেস্ক ND24আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ